জাতি গঢ়াৰ, জাতিক এক কৰাৰ লক্ষ্য, সমন্বয়ৰ লক্ষ্য আৰু সাম্প্ৰদায়িকতাই যিটো ঘৃণনীয় হিন্দু মুছলমানৰ ৰাজনীতি আৰম্ভ কৰিছে, দেশৰ সংবিধান আৰু গণতন্ত্ৰৰ প্ৰতি প্ৰচণ্ড ভাবুকি আনিছে, সেই যিটো পৰিৱেশ, সেই পৰিৱেশ নাইকিয়া কৰি এখন আমাৰ ভাল সমাজ এখন গঢ়ি তুলিবৰ কাৰণে আমি প্ৰয়াস কৰিছোঁ। আমাৰ এই পৰিৱেশটো আছিলেই, জাতি গঠন প্ৰক্ৰিয়া তেনেকৈ হৈছিল, সকলোকে একত্ৰিত কৰি সকলো জাতি জনগোষ্ঠী ভাষা ভাষী ধৰ্মলৈ লোকক সামৰি এক হৈ আমি সকলোৱে এখন সমাজ গঢ়িছিলোঁ, য'ত সাতাম পুৰুষীয়া ঐক্য সমন্বয় সম্প্ৰীতিৰ এটা বৰ ভেটি আছিল, এটা সৌধ আছিল, সেইটো কেতিয়া ভাঙিবৰ কাৰণে অহৰ্নিশে প্ৰয়াস আৰু প্ৰচেষ্টা চলিছে। গতিকে সেই সময়ত আমি কেনেকৈ জনসাধাৰণক এক কৰিব পাৰোঁ, ঐক্যবদ্ধ কৰিব পাৰোঁ, আমাৰ যিবোৰ ঐতিহ্য আছে, আমাৰ যিবোৰ পুৰণা পৰম্পৰা আছে, ইয়াক কেনেকৈ পুনৰুদ্ধাৰ বা পুনৰুজ্জীৱিত কৰিব পাৰোঁ, তাৰ কাৰণে আমি মৌলিক সমস্যা মানুহৰ জীৱন খোৱা বোৱা এইবোৰৰ সমস্যা, এইবোৰত তেওঁলোকে সন্মুখীন হোৱা যিবোৰ সমস্যা, জটিলতা, প্ৰতিবন্ধকতা, প্ৰত্যাহ্বান, সেইবোৰৰ সম্পৰ্কতো আলোচনা কৰিছে। জাতীয় বিষয়, জাতীয় প্ৰশ্ন, দুৰ্নীতি, ভ্ৰষ্টাচাৰ, স্বজন তোপন, চিণ্ডিকেট ৰাজ, তাৰ লগে লগে কমিশ্যন ৰাজ, বিভিন্ন ধৰণৰ অনিয়ম, গণতন্ত্ৰ সংকটলৈ চলি দিয়া কথা, সকলো ধৰণৰ কথা মানুহৰ লগত আলোচনা বিবেচনা কৰিছে। আৰু তাৰ লগে লগে আমি সমাজখন গঢ়িবৰ কাৰণে, কাৰণ ৰাজনীতি সমাজৰ কাৰণে, ৰাজনীতি জাতিটোৰ কাৰণে, ৰাজনীতি ৰাষ্ট্ৰখনৰ কাৰণে, গতিকে আমি এই যাত্ৰাত এটা অতি সৰ্বাংগ সুন্দৰ পৰিৱেশ গঢ়ি তুলিবৰ কাৰণে চেষ্টা কৰিছোঁ আৰু ৰাইজো আগবাঢ়ি আহিছে। সকলো জিলাতে ৰাইজে স্বতঃস্ফূৰ্ত হৈ সঁহাৰি জনাইছে, সকলো আগবাঢ়ি আহিছে আৰু আমি আশাবাদী যে এক অসম যাত্ৰাই আমাৰ যিটো মূল দৰ্শন, এক অসম ঐক্যবদ্ধ অসম, এই লক্ষ্যত আমি উপনীত হ'ব পাৰিম। যিকেইখন জিলা গৈছে মানুহৰ ডাঙৰ সমস্যাটোৱে হ'ল মূল্য বৃদ্ধি, অত্যাৱশ্যকীয় সামগ্ৰীৰ মূল্য বৃদ্ধি, তাৰ উপৰিও আন আন বিভিন্ন ধৰণৰ কৰ কাটন আৰু বিভিন্ন পেট্ৰল ডিজেল গেছৰ চিলিণ্ডাৰ দাম বৃদ্ধি, দৰৱৰ মূল্য বৃদ্ধি হৈছে, টেক্স বাঢ়িছে, কৰ কাটন বাঢ়িছে, খাজানা বাঢ়িছে, ঘৰ বন্ধা সামগ্ৰীৰ দাম বাঢ়িছে, সকলোতে জৰ্জৰিত। আনকি কৃষক হওক, ক্ষুদ্ৰ ব্যৱসায়ী হওক, তেওঁলোকো শান্তিত থকা নাই। মজলীয়া ঠিকাদাৰ, সৰু ঠিকাদাৰ, তেওঁলোকেও টকা পইচা পোৱা নাই, ঋণৰ বোজা এফালে, গতিকে সৰ্বশ্ৰান্ত, মানে মানুহক বুজি পালেই গম পাব, কেৱল মাত্ৰ ধৰ্মৰ নিচাত, সাম্প্ৰদায়িকতাৰ নিচাত অলপ দিন মানুহক অন্ধ কৰি ৰাখিছিল, অলপ দিন মানুহক তেওঁলোকে বিভ্ৰান্ত কৰি ৰাখিছিল। এতিয়া লাহে লাহে গম পাইছে যে মৌলিক যিবোৰ বিষয়, খোৱা বোৱা, জীয়াই থকা, ৰাস্তা ঘাট, চিকিৎসা, শিক্ষা, সংস্থাপন, কৰ্মনিয়োজনৰ কাৰণে বাট মুকলি কৰি দিয়া কথা, এইবোৰ মৌলিক কথা, এইবোৰ নহ'লে আমি পৃথিৱীৰ উন্নত ৰাষ্ট্ৰসমূহৰ লগত আমি প্ৰতিযোগিতা কৰিব লাগিব। ওচৰে পাজৰে আমাৰ ৰাষ্ট্ৰবোৰো বহুত ওপৰলৈ গুচি গ'ল, এই ক্ষেত্ৰত চীন হওক বা থাইলেণ্ড হওক, এইবোৰ ৰাষ্ট্ৰ ওচৰত, জাপান, এই এছিয়াৰ আমাৰ ওচৰে পাজৰে ৰাষ্ট্ৰবোৰ বহুত ওপৰলৈ গুচি গ'ল। আমি সেইকাৰণে আমিও বিচাৰোঁ এখন ভাল সমাজ কৰি খিলঞ্জীয়া মানুহক, তাত খিলঞ্জীয়া মানুহক ব্ৰেণ্ডিং কৰিলে নহ'ব, প্ৰকৃততে ইয়াৰ ভূমিপুত্ৰ খিলঞ্জীয়া অসমীয়া জাতি জনগোষ্ঠীবোৰৰ তেওঁলোকৰ আকাংক্ষা, ৰাজনৈতিক ভৱিষ্যত সুৰক্ষিত হৈছে নাই, এইটো মৌলিক প্ৰশ্ন। নামনি অসমতো আপুনি ভালেখিনি ঠাই ঘূৰিলে, নামনি অসমত সেয়ে কৈছোঁ, মানুহৰ জীৱন জীৱিকা আৰু আন আন সমস্যা আছে, দুৰ্নীতি, চৰকাৰৰ এতিয়া মুখ্যমন্ত্ৰীৰ পত্নীয়ে এতিয়া মাটি কেহেংকাৰীত জড়িত হৈছে, মুখ্যমন্ত্ৰী নিজা সমষ্টিতে এতিয়া চাকৰি বাকৰিত তেওঁলোকে অনিয়মৰে চাকৰি বাকৰি দিছে, তেওঁলোকৰ বয়স বৃদ্ধি হোৱা মানুহৰ নাম তাত পৰিপূৰ্ণ হৈ আছে, মুখ্যমন্ত্ৰীয়ে কালি প্ৰটেকশ্যন দিবলৈ চেষ্টা কৰিছে। এতিয়া আমি নামনি অসমৰ কথাই, আমাৰ উন্নয়নটো আটাইতকৈ স্থবিৰ, আপুনি দেখিব যে ৰাস্তা ঘাটৰ অৱস্থা খুব বেয়া, বহু প্ৰান্তত ৰাস্তা ঘাটৰ অৱস্থা বেয়া, বিশেষকৈ এনেকুৱাও কিছুমান গাঁৱত সোমাইছে য'ত মানে আপোনাৰ চিকিৎসা সেৱাত একদম দুৰ্বলতা আছে, চিকিৎসক নাই, চিকিৎসালয় নাই, বিশেষকৈ চিৰাং জিলাৰ ভিতৰুৱা অঞ্চল কিছুমান, বেলেগ বেলেগ ঠাইতো আছে, গতিকে এইবোৰ সমস্যাই ভাৰাক্ৰান্ত হৈছে। মূলত মানুহৰ কি, মানুহৰ চিকিৎসা ব্যৱস্থা, যোগাযোগ আৰু বিদ্যুৎ, এতিয়া বিদ্যুৎ হৈছে বহুত আগতকৈ ভাল হৈছে, কিন্তু বিদ্যুতৰ মাচুল যিমান বাঢ়িছে সেইটোৱে আমাক জ্বলা কলা পোৱা নাই, এটা সময়ত 1300 টকা দি থকা মানুহে এতিয়া মানে 5000 ওচৰ আছে, 4000 পৰা 5000 ভিতৰত পইচা দিব লাগে, সেইমতেতো দৰমহা মানুহৰ বহুত বঢ়া নাই মানুহে। এতিয়া অসম জাতীয় আমি সমালোচনাটো গণতন্ত্ৰত থাকিবই, আমি সুস্থ সমালোচনা বিচাৰোঁ, আমাকো আমাক সমালোচনা কৰক, যুক্তিৰে কৰক, গণতন্ত্ৰৰ সংবিধানৰ গণ্ডিত থাকক, এতিয়া আমি আমাৰ ভুল থাকিলে আমি স্বীকাৰ কৰিম, সিমানকণ গণতান্ত্ৰিক মানসিকতা আছে, কিন্তু সাম্প্ৰদায়িকতা দিবলৈ
বিভাজন করবলে উদ্দেশ্য প্রণোদিতভাবে করা আক্রমণ আর যদি আপনি যদি কৈছে নিজ লেখাত্মক মন্তব্য এই সমাজের কারণে ভাল নয়, এই ভাল সংস্কারপূর্ণ রাজনীতি নহয়। যদি রাজনৈতিক সংস্কৃতি সেই সংস্কৃতি সদায় তললে নমাব। আমি ভাবো একটা গুণগত ভাল রাজনীতির প্রয়োজন, একটা কোয়ালিটি ডেমোক্রেসি বলে যদি কয়, কোয়ালিটি পলিটিক্স ডেমোক্রেসি পৃথিবীর বেলেগ বেলেগ জায়গা উপরলে গৈ আছে। আমি যদি মধ্যযুগলে গুছি করো আমি ভাবো যে ভাল প্রথমটো হয়ে গেল এই যাত্রাটা রাজনৈতিক নহয়, রাজনীতির গন্ধি পরিধি অতিক্রম করে যাত্রা করেছো। আর দ্বিতীয় কথাটা হল যে রাজনৈতিক যে রণকৌশল সর্বভারতীয় পর্যায়ে যুক্ত হয়েছে যে বিজেপি মিত্রজোঁটৰ প্রার্থীগুলো রাষ্ট্রীয় পর্যায়ে যে রাজনৈতিক যে সহমত ওয়ান বাই ওয়ান কনটেস্ট বিজেপির একটা সময়ের ভাইস প্রেসিডেন্ট যিনি পিছত বিজেপি এরিলে জম্মু কাশ্মীরের রাজ্যপালগুলো এই কথা কৈছিল, সত্যপাল মালিকে কৈছিল যে ওয়ান বাই ওয়ান যদি কনটেস্ট হয় এটলিস্ট মিনিমাম 360 তাত ভারতবর্ষত ভাল ফলাফল হব, কারণ বিরোধী শিবিরের 62% ভোট আছে, 37-38% বিজেপির আছে। আমি কেনে 62% ভোট ইউনাইটেড করব পড়ো, একে রাখব পড়ো, এইটার উপর ভারতবর্ষের রাজনীতি ভবিষ্যত নির্ভর করবো। আর সেই কথাটাই মানে ভাবো যে গ্রহণযোগ্য অন প্রিন্সিপল সেই কথায় আমি আগে চক। আমি টিহু সমষ্টির সামগ্রিক যদি জনগাঁথনি বা টিহু সমষ্টির সমস্যা সেই সম্পর্ক সমষ্টি হিসাবে আমি জ্ঞাত নহয়, কিন্তু আমি সামূহিকভাবে মৌলিকভাবে দেখা যদি সমস্যা এই নামনি বিশেষকে যাতায়াতের সমস্যা চিকিৎসাজনিত সমস্যা এই মানুষের মাজ আছে। আর বিশেষকে আমার নিবনুয়া যুবক যুবতী সকলের যে ভবিষ্যৎ সবাই চাকরি বাকরি লাগব, নহলে স্বনিয়োজিত হব পর ধরনের পরিবেশ লাগবে, সে কথা আরম্ভণির পর কই আমার ছাত্র ছাত্রীসলের মাজত যদি উৎপাদনশীলতা আমি দিব নয় যদি সংস্থাপিত করব নয় চাকরি দিব লাগবে নহয় নিজে স্বনিয়োজনের বাদ নিজে মুক্তি করবো, তার কারণে পরিকল্পনা লাগবে, সেইটোরে আটাইতকৈ ডর অভাব আমি দেখ।